অবশেষত বহু প্ৰত্যাশিত ডিব্ৰুগড় লোকসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈৰ নাম প্ৰক্ষেপ কৰা হল। কিছু সময় হৈছে যেতিয়া এই গুটেই তথ্য আনুষ্ঠানিকভাৱে ৰাজহুৱা কৰা হল আৰু মোৰ লগত পোনপটীয়াকৈ প্ৰথমটো ইন্টাৰভিউ হিচাপে নিউজ 18 ৰ দৰ্শকক আমি কথা পাতিম লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্বৰ পাছতে কি ক'ব। প্ৰথমতে হয় হয় বহুত ধন্যবাদ। সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত মই শ্ৰদ্ধা নিবেদন কৰিছো আৰু তাৰ লগে লগে যিসকল বীৰ শহীদ আছে, অসম আন্দোলনৰ বীৰ শহীদ, কা বিৰোধী গণ আন্দোলনৰ যিসকল শহীদ আছে সকলোৰে প্ৰতি মই সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ আৰু আশীৰ্বাদ বিচাৰিছোঁ, অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে এই যিখন যুদ্ধ, এখন অন্যায়ৰ বিৰুদ্ধে ন্যায় প্ৰতিষ্ঠাৰ যিখন যুদ্ধ, এইখন যুদ্ধত এগৰাকী যোদ্ধা হিচাপে সকলোৱে সন্মিলিতভাৱে মোক আগবঢ়াই দিছে। বিৰোধী ঐক্য মঞ্চৰ প্ৰতিগৰাকী নেতা কৰ্মকৰ্তা সকলোকে মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, কাৰণ তেওঁলোকে আস্থা ব্যক্ত কৰিছে, আস্থা প্ৰকাশ কৰিছে মোৰ ওপৰত। এই ডিব্ৰুগড় লোকসভা সমষ্টি যিটো এটা ঐতিহাসিক লোকসভা সমষ্টি, এটা সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে খুব নাম থকা লোকসভা সমষ্টি, য'ত এগৰাকী প্ৰাৰ্থী দিছে ইতিমধ্যে বিজেপিয়ে। গতিকে সেই সমষ্টিটোৰ গুৰুত্ব লাহে লাহে বাঢ়িছে। এগৰাকী প্ৰাৰ্থী, ইয়াৰ পৰা তেওঁলোকে মই খেলিম বুলি গম পোৱাৰ পিছত ইয়াৰ পৰা আঁতৰাব লগা হৈছে। গতিকে মই অসমবাসী ৰাইজক সকলোকে শ্ৰদ্ধা জনাই আশীৰ্বাদ আৰু শুভাশীষ কামনা কৰি মই অসমৰ ৰাইজৰ প্ৰতি যিটো জাতীয় দায়বদ্ধতাৰ এইখন সংগ্ৰামত মই আগবাঢ়িব খুজিছোঁ। এই সংগ্ৰামত ৰাইজৰ জয় হ'ব, এই কথাটো নিশ্চিত। আৰু যিসকলে জাতিটোক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে সেইসকলৰ এইবাৰ নিস্তাৰ নাই। তেওঁলোকক পৰাভূত কৰিবৰ কাৰণে জনতা সাজু হৈছে, সজাগ সচেতন হৈছে। আৰু এই যুঁজখন এফালে বিজেপিৰ প্ৰাৰ্থীগৰাকী, আনফালে ৰাইজ জনগণ। বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে জনগণক কৰা অন্যায়, অবিচাৰ, অত্যাচাৰ, জাতিক কৰা বিশ্বাসঘাতকতা, প্ৰতাৰণা, গাদ্দাৰী, তাৰ বিপৰীতে আনফালে জনগণৰ জাতীয় স্বাভিমান প্ৰতিষ্ঠাৰ সংগ্ৰাম। গতিকে আমি এই সংগ্ৰামখনক, এই ৰাজনৈতিক সংগ্ৰামখনক আমি ভাবোঁ যে এখন অসমৰ মানুহৰ স্বাভিমানৰ সংগ্ৰাম এখন হ'ব। আৰু এইবাৰ এই ডিব্ৰুগড় সমষ্টিৰ পৰাই জাতিটোক অন্যায় কৰা যিসকল মূল খলনায়ক আছে তেওঁলোকে প্ৰকৃত উত্তৰ ইয়াৰ পৰাই পাব। এই কথা আমি সমগ্ৰ অসমবাসী ৰাইজক আমি আত্মপ্ৰত্যয়েৰে সমগ্ৰ ৰাইজৰ হৈ মই এই বিষয়টো উত্থাপন কৰিছোঁ। এইখিনিতে আৰু এটা প্ৰশ্ন, অৱশ্যে আপোনাৰ প্ৰাৰ্থিত্বৰ সময়, এইখিনি ঘোষণাৰ সময়, এইখিনিতে এটা প্ৰশ্ন হয়তো ৰাইজে জানিব বিচাৰিব যে বিৰোধী ঐক্য মঞ্চৰ মাজতে এক আলোচনা আছিলে আৰু ঐক্য মঞ্চত কেইবাটাও ৰাজনৈতিক দল, 15টাকৈ ৰাজনৈতিক দল আছিলে। তেনে ক্ষেত্ৰত আপেও এজন প্ৰাৰ্থী হিচাপে তেওঁলোকৰ এজন প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ যি পৰিকল্পনা চলিছে, যিটো তাৰ মাজত কেনেধৰণৰ হ'ব গোটেই নাচক। আজি বিৰোধী ঐক্য মঞ্চৰ সকলো নেতা আছে, কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতি ভূপেন বৰা ডাঙৰীয়া আছে, ৰাইজৰ দলৰ অখিল গগৈ ডাঙৰীয়া আছে সভাপতি, তাৰ লগে লগে আমাৰ জাতীয় দল অসমৰ সভাপতি সন্মানীয় সভাপতি অজিত কুমাৰ ভূঞা ডাঙৰীয়া আছে। সকলোৰে উপস্থিতিত আনকি তৃণমূল কংগ্ৰেছৰো সন্মানীয় সভাপতি ডাঙৰীয়া সকলো আছে, চি পি আই দলৰ কনক গগৈ আছে, সকলোৱে চি পি আই এম এল সকলোৱে সৰ্বসন্মতভাৱে বিৰোধী ঐক্য মঞ্চৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে মোক তেওঁলোকে ইতিমধ্যে নাম ঘোষণা কৰিছে। গতিকে এইটোত আৰু ডিছপিউট নাই। আৰু বিশেষকৈ আমি ভাবোঁ যে প্ৰাৰ্থী প্ৰত্যাহাৰ কৰিবৰ কাৰণে সময় একেবাৰে উইথড্ৰ, নমিনেশ্যন উইথড্ৰ দিনটোলৈকে থাকে। গতিকে সেই সময়লৈকে আমি ভাবিম যে ডিব্ৰুগড় যুঁজখনত বিজেপিক পৰাভূত কৰিবৰ কাৰণে প্ৰয়োজনীয় যিটো ৰণকৌশল, এই ৰণকৌশলত সকলোৱে সহায় সহযোগিতা আগবঢ়াব। কাৰণ এইখন সংগ্ৰাম কৈছোঁৱেই যে মানুহৰ, জনগণৰ তেওঁলোকক কৰা অন্যায়, এই যে কা জাপি দিলে, 5 গুণকৈ যে বীৰ শ্বহীদে তেওঁলোকে আত্মবলিদান দিব লগা হ'ল, তেওঁলোকৰ তেজৰ ফাকুৰে অসম যে ৰাঙলী হ'ল, এই কথা বতৰাবোৰৰ উত্তৰ এবাৰ নিশ্চয় নিৰ্বাচনত দিব লাগিব। জনতাক আটাইতকৈ বেছি অন্যায় কৰিছে, অসমৰ জাতীয় জীৱনক আটাইতকৈ বেছি অন্যায় কৰা যিসকল ব্যক্তি, তেওঁলোকৰ উত্তৰ, তেওঁলোকৰ বিৰুদ্ধে এইবাৰ জনতাই তেওঁলোকে মত প্ৰকাশ কৰিব লাগিব। এয়া আছিল লুৰিণজ্যোতি গগৈ আৰু অসম জাতীয় পৰিষদৰ ডিব্ৰুগড় সমষ্টিৰ সন্মানীয় ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে। আৰু লক্ষণীয় হ'ব, কাৰণ আপৰ নেতৃত্বও ইয়াত যথেষ্ট সবলভাৱে কাম কৰি আছে। লুৰিণজ্যোতি গগৈ জাতীয় আৱেগ অনুভূতিৰ লগত অসমীয়া মানুহখিনি বা অসমৰ সৰ্বসাধাৰণ ৰাইজৰ যিসমূহ আৱেগ অনুভূতি আছে সেই গোটেই বিষয়বোৰ আচলতে লক্ষণীয় হ'ব। এইখিনি সময়ত ৰাইজৰ বাবে খেলা প্ৰাৰ্থী বুলি তেওঁ ক'ব খুজিছে, প্ৰক্ষেপ কৰা প্ৰাৰ্থী বুলি তেওঁ ক'ব খুজিছে। ডিব্ৰুগড়ৰ যি বৰপথাৰ হাই স্কুলৰ খেলপথাৰ আছে তাৰ সমীপতে লুৰিঞ্জ্যোতি গগৈ এক অস্থায়ী আবাসস্থল আছে আৰু তাতে এতিয়া মই সামগ্ৰিক পৰিৱেশৰ লগতে অকণমান দেখুৱাইলাম যথেষ্ট সংখ্যক লোক আছে আৰু লোকসকলৰ মাজত এইদৰে উৎসাহ আনন্দ দেখা গৈছে আৰু কিছু সময়ৰ পাছতে বুধ হয় এক বিজয় উৎসাহৰ দৰে এক পৰিৱেশ আচলতে ইয়াত গড়লৈ উঠিব কাৰণ যথেষ্ট সংখ্যক লোক বিভিন্ন ঠাইৰ পৰা আহি আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বৰ্তমানৰ খবৰটো হ'ল লুৰিঞ্জ্যোতি গগৈ অসম জাতীয় পৰিষদৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী